গীতিং বান্ধিলুম, বান্ধই লাহনি আনিলুম, পুখুরি হিসিলুম, জেঠৰ পহিলাত লাহি হালি ধানৰ কঠি আহিছিলুম, বিয়া পাতিম বুলি বান্ধই ছোৱালী চাইছিলুম, ছোৱালী চাইছিলুম, সেইজনী আকৌ এটা ল'ৰাৰ মাক আগে নাজানিলুম, ধেতেৰি কিনো দিন পৰিল কিনো দিন আহিল জানো আজিকালি, ছোৱালী নে ঐ বোৱাৰী নে ঐ চিনিব নোৱাৰি, ঐ চিনিব নোৱাৰি। জাতি বাহ কাটিলুম, ও বান্ধই কামি গুজ বনালুম, কামি গুজ বনালুম, বাড়ি চুকৰে ভগা জেউৰাখন নতুনকৈ ভেটিলুম, ঐ ফেচবুকৰ চিনাকি বান্ধই এজনী পতালুম, এজনী পতালুম, সেইজনী আকৌ মিতিৰৰ ঘৰৰ পাছতহে গম পালুম, ধেতেৰি লাজে লাগি যায় মনত পৰিলে সেই যে কথাটি, কোনে শুনিব কোনে বুজিব মোৰে ঐ কাহিনী, ঐ মোৰে ঐ কাহিনী। শালি ধান কাটিলুম, ও বান্ধই লাহি ধান কাটিলুম, ঐ ঘৰলৈ চপালুম, হালৰ দমৰা গৰু হালেৰে মৰণা মাৰিলুম, ঐ জীৱনৰ লগৰী বান্ধই বিচাৰি ফুৰিলুম, ঐ ভাগৰি পৰিলুম, ঐ সকলো এৰি আজিকালি মই হৰি নামে ল'লুম, ধেতেৰি জীৱনটো কিবা পানী মেটেকা নচলা পইচা হ'ল, ঐ বয়স ভটিয়াই এদিন দুদিনকৈ দুকুৰি চুবৰ হ'ল, ঐ দুকুৰি চুবৰ হ'ল।